গুৱাহাটীর ছাত্রী দীপিকা রাউতর নিরুদ্দেশের ঘটনার নতুন মোড়। অস্ত্রধারী দুর্বৃত্তই অপহরণ করেছে সপ্তম শ্রেণীর ছাত্রীগী। গাজিয়াবাদত ধরা পড়ছে অপহৃত দীপিকার অবস্থিতি। ছাত্রীগীর পরিয়ালের দাবি, মীরাটর দুই যুবকে করেছে অপহরণ। দিল্লী রওনা হয়েছে গুৱাহাটীর বৈশিষ্ট্য আরক্ষী। উড়ুকার দিনের নিখোঁজ হয়ে আছে সপ্তম শ্রেণীর ছাত্রীগী। চারিদিন ধরে সন্ধানহীন সি কে একাডেমির সপ্তম শ্রেণীর ছাত্রীগী দীপিকার সন্ধানত ধন দাবির অভিযোগ উঠিছিল বৈশিষ্ট্য আরক্ষীর বিরুদ্ধে। এটা চাঞ্চল্যকর অপহরণ কাণ্ড। গুৱাহাটীর ছাত্রী দীপিকা রাউতর নিরুদ্দেশের ঘটনায় নতুন মোড় লৈছে। অস্ত্রধারী দুর্বৃত্তই অপহরণ করেছিল সপ্তম শ্রেণীর ছাত্রীগীক। গাজিয়াবাদত ধরা পড়ছে অপহৃত দীপিকার অবস্থিতি। ছাত্রীগীর পরিয়ালের দাবি, মীরাটর দুই যুবকে অপহরণ করেছে। দিল্লী রওনা হয়েছে গুৱাহাটীর বৈশিষ্ট্য আরক্ষী। উড়ুকার দিনের নিখোঁজ হয়ে আছে সপ্তম শ্রেণীর ছাত্রীগী। চারিদিন ধরে সন্ধানহীন সপ্তমান শ্রেণীর ছাত্রীগী দীপিকার সন্ধানত ধন দাবির অভিযোগ উত্থাপন করেছিল বৈশিষ্ট্য আরক্ষীর বিরুদ্ধে। এইগৰাকী সপ্তমান শ্রেণীর ছাত্রীক উড়ুকার দিনাই অপহরণ করা হয়েছিল। অস্ত্রধারী দুর্বৃত্তই অপহরণ করার বিস্ফোরক তথ্য এই মুহূর্তে লাভ করা হয়েছে। গাজিয়াবাদত অবস্থিতি ধরা পড়ছে বৈশিষ্ট্য আরক্ষী। ইতিমধ্যে দিল্লী রওনা হয়েছে। মীরাটর দুই যুবকে অপহরণ করার তথ্য সদরি করেছে ছাত্রীগীর পরিয়ালের লোকে। সমগ্র ঘটনা বর্তমান গভীর রহস্যের মাজত। মীরাটর অহা দুই যুবকে কিয় অপহরণ করলে ছাত্রীগীক, কি কারণ ইয়ার অন্তরালত আছে, এই সন্দর্ভত আরক্ষীর অনুসন্ধান চলি আছে, কিবা ব্যক্তিগত আক্ষেপ পূরণের বাবে ছাত্রীগীক অপহরণ করা হল নেকি, নে আন কিবা কারণ আছে, সেই সন্দর্ভত এতিয়াও স্পষ্ট তথ্য জানিবপরা হওয়া নাই। অস্ত্রধারী দুর্বৃত্তই অপহরণ করার তথ্য লাভ করা হয়েছে আর পরিয়ালে দাবি করেছে মীরাটর দুই যুবকে অপহরণ করেছে। আমার সতীর্থ সাংবাদিক দীপাঙ্কর দাসর সঙ্গে সংযুক্ত হয়েছো। দীপাঙ্কর, এটা চাঞ্চল্যকর অপহরণ কাণ্ড ঘটনায় নতুন মোড় লৈছে, সবিশেষ খবর জানিব বিচারিম আপনারপরা। নিশ্চয় জয়ন্ত, যদি দীপিকা রাউতক সঁচাকৈ অপহরণ করা হয়েছে তাহলে এই একটা ডাঙর খবর, কারণ গুৱাহাটী আরক্ষীক এক প্রকার চ্যালেঞ্জ দিছে দুর্বৃত্তই। আর এই ধরনের ঘটনা বহুদিনের পিছত, বহু বিরতির পিছত এবার পোহরলে আইছে আর খুব ডাঙর খবর। এই মুহূর্তে যে কইছো যে বৈশিষ্ট্য এখন অতিক ব্যস্ত অঞ্চল, বৈশিষ্ট্য আরক্ষী থানার আরক্ষীরে গিজ গিজাই থাকে সমগ্র অঞ্চল। আর তাতে আটাইতকৈ খুব জনপ্রিয় এখন স্কুল সি কে একাডেমি, আর সেই স্কুলখনের সপ্তম শ্রেণীর এগারী ছাত্রীক অপহরণের নিচিনা ঘটনার তথ্য পোহরলে আইছে। পরিয়ালের লোকে দাবি জানাইছে, সিসিটিভি ভিজুয়াল কিছু তথ্য আরক্ষী প্রকাশ লাভ করেছে। মীরাটর দুই যুবক বলে দাবি করেছে দীপাঙ্কর পরিয়ালের লোকে, গতিকে দুইজন যুবক পরিচিত, পরিয়ালটোর চিনাক্ত করা হয়েছে অপহরণকারী। নিশ্চয় মুখমণ্ডল সিসিটিভি ক্যামেরাত স্পষ্ট নহয় যদিও, আরক্ষী এই মুহূর্তত এক প্রকার সন্দেহ করেছে যে সমগ্র ঘটনাটো এক প্রকার অপহরণ কাণ্ড। আর বৈশিষ্ট্য আরক্ষী থানার এগারী শীর্ষ আরক্ষী বিষয়াসহ মুঠ চারিগাকী আরক্ষীর লোক, পরিয়ালের লোক বর্তমান দিল্লী রওনা হয়েছে। তারপর ইউপির গাজিয়াবাদলে রওনা হব সেই আরক্ষীর দলটো। গতি রেল আরক্ষী আর গাজিয়াবাদের স্থানীয় আরক্ষীর সঙ্গে গুৱাহাটী মহানগর আরক্ষী বর্তমান যোগাযোগ অব্যাহত রাখিছে। কত বর্তমান অবস্থিতি ধরা পড়ব, গাজিয়াবাদ এখন ডাঙর শহর কব গলে, আর তার মীরাটর দুই যুবক বলে এই মুহূর্তে জানিপরা গেছে। গতি আরক্ষীর এই মুহূর্তে অনুসন্ধান যদি সঠিক দিকত আগবাড়ে তাহলে নিশ্চয়ই এই দীপিকা রাউতক কিন্তু এক প্রকার সন্ধান উলিয়াত এক প্রকার সফল হব গুৱাহাটী আরক্ষী। কিন্তু দুর্ভাগ্যজনক খবর আছে যে চারিটা দিন ধরে উড়ুকার দিন আসে, দেওবার উড়ুকার দিনাখনের পরায় আরক্ষীর থানালয় তাটবাতি কাড়ি ভুক্তভোগী পরিয়ালটে। সেই সময়তে আমি বাতরি সম্প্রচার করেছিল যে বৈশিষ্ট্য আরক্ষী ধন দাবিত নামিছিল, দীপিকাক বিচারি উলিয়ার নামত এক প্রকার বৈশিষ্ট্য আরক্ষীয়ে 10,000 টাকা পর্যন্ত দাবি ধন দাবি করার তথ্য পোহরলে আইছে। কিন্তু আরক্ষীর যে ভূমিকা লব লাগিছিল, আমি কৈছিলো যে উড়ুকার সময় বিহুর সময় থানাত আরক্ষী নাই, শীর্ষ আরক্ষী বিষয়াসকল বর্তমান ছুটি লৈ গৈছিল। গতি সেই একটা দুর্বলতা, অতি লজ্জাজনক দীপাঙ্কর, অতি লজ্জাজনক। যে সময় আরক্ষী কঠোর হয়েছে সেই সময় আরক্ষীর ভিতরতে এনেকা ধরনের কলঙ্কর দাগ শোনা আরক্ষীর বাবে বদনামী হবলগিয়া হয়েছে আরক্ষী, যত নেকি এগারী ছাত্রী সন্ধানহীন হয়েছে। ছাত্রীগীর অনুসন্ধান চলাব দূরের কথা, ধন দাবিহে করার অভিযোগ উত্থাপন হয়েছে। চারিদিন উকলি গল, হয়তো যথাসময় তদন্ত চলালে গাজিয়াবাদ নাপালে গই ছাত্রীগী। নিশ্চয় রেল যোগে চোৱাৰ তথ্য আনকি বৈশিষ্ট্য আরক্ষীয়ে লাভ করেছিল, গোয়ালপাড়া, তারপর নিউ জলপাইগুড়ি, তারপর ফকিরা গ্রাম, এইদরে ইটোর পিছত আনটুক স্টেশনত। অর্থাৎ এটা কথা স্পষ্ট হয়ে পড়েছিল, দীপিকাক যিয়ে লই নাযাও কিয় রেলেরে যাতায়াত করা হয়েছিল। গতি এই তথ্য আনকি আরক্ষীয়ে লাভ করেছিল, কিন্তু মোবাইল অন থাকার পাছতো কিয় টেচ করে দীপিকাক উদ্ধার করার চেষ্টা নচলালে, এই ধরনের পরিয়ালের লোকে অভিযোগ করেছিল। তারপর আমি যে বিশ্লেষণ করে আছো, এটা ডাঙর খবর, এই মুহূর্তে সম্পূর্ণ তথ্য প্রকাশ পাইছে যে দুজন যুবকে
অস্ত্রধারী যুবক সাধারণ কথা নহয়। গতিকে এই বিষয়টুক লৈ গুৱাহাটী আৰক্ষী কিমান কঠোৰ হব বা কিমান তেওঁলোকে অনুসন্ধান সঠিক দিশত আগবঢ়াই নিব সেয়া কিন্তু জয়ন্ত নিশ্চয় সমগ্র বিষয়টো এক প্রকার লক্ষণীয় হব। পরিয়ালে কি জনাইছে দীপাঙ্কৰ, কি কাৰণত অপহরণ করা হব পাৰে? মিৰাটৰ দুই যুবক বুলি দাবী কৰিছে পৰিয়ালে, কিবা ব্যক্তিগত আক্ষেজৰ বাবে ছাত্ৰীগৰাকীক অপহরণ কৰি লৈ যোৱা হল কুদুৰ গাজিয়াবাদলৈ? যেনটা কিছু সময় পূর্বে মই দীপিকাৰ পৈত্ৰীৰ সৈতে কথা বাৰ্তা হৈছিল, তেওঁ নিজে আমাক ফোন কৰি তেওঁ আমাৰ সহায় বিচাৰিছে, কাৰণ আৰক্ষীৰ পৰা তেওঁলোকে যি ধৰণে এটা এক প্ৰকাৰ সহায় লাভ কৰিব লাগিছিল তেওঁলোকে কিছু এই বিষয়টোক লৈ মনৰ কথা প্ৰকাশ কৰিছিল। গতিকে তাৰ পিছত আমাৰ যিটো দায়িত্ব থাকে, আমাৰ যিটো ভূমিকা থাকে, সেয়া আমি পালন কৰিব বিচাৰিছোঁ, কাৰণ আৰক্ষীক আমি জনাব বিচাৰিছোঁ যে চাৰিটা দিন হ'ল এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীৰ সন্ধান উলিয়াত কিয় সফল হোৱা নাই গুৱাহাটী আৰক্ষী। সেয়া যি ধৰণৰ প্ৰাথমিক তথ্য আৰক্ষীয়ে লাভ কৰিছিল যে গুৱাহাটীৰ বশিষ্ঠৰ চি কে একাডেমীৰ সমীপৰ পৰা ছাত্ৰীগৰাকী নিখোজ হৈছে, চি চি টিভি কেমেৰাৰ ভিজুৱেলছ আৰক্ষীয়ে লাভ কৰিছিল, ৰেলেৰে যোৱাত অৱস্থিতি তথ্য, অৰ্থাৎ গাফিলতি কৰা হৈছিল তদন্তত, চূড়ান্ত গাফিলতি কৰা হল, সকলোখিনি তথ্য থকাৰ পিছতো আৰক্ষীয়ে তৎপৰতা নেদেখুৱালে, যাৰ বাবে গাজিয়াবাদ পালেগৈ। আৰু আনহাতে বশিষ্ঠ আৰক্ষীৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ, 10,000 টকা দাবী কৰা হৈছে ছাত্ৰীগৰাকীৰ সন্ধানৰ নামত। ইয়াতকৈ আৰু লজ্জাজনক দুৰ্ভাগ্যৰ কথা কি থাকিব পাৰে? এই ক্ষেত্ৰত আৰক্ষী সঞ্চালক প্ৰধানে বশিষ্ঠ আৰক্ষীৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়াও লক্ষণীয় হ'ব, আৰু লগতে এটা বৃহৎ প্ৰত্যাহ্বান আহিছে, ছাত্ৰীগৰাকীক কেনেদৰে সুকলমে উদ্ধাৰ কৰে বশিষ্ঠ আৰক্ষীয়ে। দীপাংকৰ, ধন্যবাদ জনাইছো। খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। যান কেৱল বাণিজ্যিক উৎক্ষেপণৰ দিশতেই নহয়, মহাকাশ অন্বেষণৰ দিশতো এক গুৰুত্বপূৰ্ণ পদক্ষেপ হ'ব। পেৰেগ্ৰিন 1A অহা 23 ফেব্ৰুৱাৰীত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব, আৰু চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পিছতে চন্দ্ৰপৃষ্ঠৰ বহু মূল্যৱান তথ্য সংগ্ৰহ কৰিব, আৰু বহু মূল্যৱান তথ্য সংগ্ৰহ কৰিবৰ বাবে পেৰেগ্ৰিন 1A লেণ্ডাৰৰ সৈতে বিশেষ পেলোড প্ৰেৰণ কৰা হৈছে চন্দ্ৰপৃষ্ঠলৈ। এই পেলোডসমূহে বিশেষ মূল্যৱান তথ্য সংগ্ৰহ কৰিব চন্দ্ৰ বুকুৰ পৰা। ঠিক তেনেদৰে মেক্সিকোৰ পৰা এটা বিশেষ ৰবট প্ৰেৰণ কৰা হৈছে, লগতে প্ৰেৰণ কৰা হৈছে এটা বিটকয়নো চন্দ্ৰপৃষ্ঠলৈ। আৰু ইয়াৰ উপৰিও সকলোকে আচৰিত কৰি এই চন্দ্ৰযানখনে, এই ৰকেটখনে চন্দ্ৰপৃষ্ঠলৈ লৈ গৈছে 200+ লোকৰ DNA আৰু অস্থিও, যাক লৈ নাছাৰ এই চন্দ্ৰ অভিযান সমগ্ৰ বিশ্বজুৰি বিশেষভাৱে চৰ্চিত হৈছে। আমি পুনৰ জনাইছোঁ, 200+ লোকৰ অস্থি আৰু DNA লৈ গৈছে চন্দ্ৰৰ বুকুলৈ চন্দ্ৰযানখনে। অস্থিৰ ভিতৰত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি জৰ্জ ৱাশ্বিংটন, ডুৱাইট আই জন হাৱাৰ্ড আৰু জন এফ কেনেডিৰ চুলিও আছে। ইয়াৰ উপৰিও দুটা কোম্পানী চেলেষ্টিছ আৰু এলিছিয়াম স্পেচে পেৰেগ্ৰিনত স্পেচ মেমৰিয়েল মিছনো আৰম্ভ কৰে। ইয়াৰ ভিতৰত বিজ্ঞান ভিত্তিক কল্পকাহিনীৰ মহান লেখক আৰ্থাৰ চি ক্লাৰ্কৰ DNA, ষ্টাৰ ট্ৰেকৰ সৃষ্টিকৰ্তা জিন ৰডেনবেৰী আৰু ইয়াত অভিনয় কৰা কেইবাগৰাকীও অভিনেতা অভিনেত্ৰীৰ সমাধিষ্ঠ দেহৰ অৱশেষো আছে। আৰু এই প্ৰসংগক লৈ সমগ্ৰ বিশ্ব আশ্চৰ্যচকিত হৈছে। চন্দ্ৰপৃষ্ঠত কি কাৰণত মৃত ব্যক্তিৰ অৱশিষ্ট লৈ যোৱা হ'ল তাকে লৈ প্ৰশ্ন অৱতাৰণা কৰিছে সমগ্ৰ বিশ্ববাসীয়ে। আমেৰিকাৰ সৰ্ববৃহৎ থলুৱা জনজাতি নাৰাজেভো নেশ্যনে লেণ্ডাৰত মানৱ অৱশেষ প্ৰেৰণ কৰাক লৈ প্ৰশ্নৰ অৱতাৰণা কৰি কয় যে ইয়াৰ ফলত চন্দ্ৰ অপবিত্ৰ হৈ পৰিব। তেওঁলোকৰ সংস্কৃতিত চন্দ্ৰক অতি পবিত্ৰ বুলি গণ্য কৰা হয়। চন্দ্ৰক তেওঁলোকে ভগৱান জ্ঞান কৰে, গতিকে চন্দ্ৰপৃষ্ঠক অত্যন্ত পবিত্ৰ স্থান হিচাপে তেওঁলোকৰ জনগোষ্ঠীটোৱে মানি আহিছে। গতিকে তেনেস্থলত নাছাৰ এই ৰকেট যানখনত মৃত মানুহৰ অৱশিষ্ট কিহৰ ভিত্তিত লৈ যোৱা হ'ল বা কি কাৰণত লৈ যোৱা হ'ল তাকে লৈ প্ৰশ্ন উত্থাপন কৰি এই ক্ষেত্ৰত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। অৱশ্যে পৰৱৰ্তী সময়ছোৱাত নাছাই স্পষ্ট কৰিব এইসমূহ অৱশিষ্টৰে কেনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰিব চন্দ্ৰপৃষ্ঠত নাছাই, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। গতিকে এক চমক সৃষ্টি কৰিছে নাছাই 2024 বৰ্ষৰ আৰম্ভণিতে সুদীৰ্ঘ 50 বছৰৰ মূৰত এই যি মিছন, এই মিছনৰ জৰিয়তে এক মহাকাশ গৱেষণাৰ ক্ষেত্ৰত আন এক নতুন দিগন্তৰ সূচনা কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে। কাৰণ বিগত বৰ্ষত ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3ৰ সফল অৱতৰণেৰে সমগ্ৰ বিশ্বকে চমকিত কৰি তুলিছে।
একে সময়তে রাশিয়ায়ও প্রেরণ করেছিল লুনা 25 নামৰ এখন চন্দ্ৰযান, কিন্তু রাশিয়া ব্যর্থ হয়েছিল চন্দ্ৰৰ দক্ষিণ মেরুত অবতরণ করাত। কিন্তু ভারতে 2023 চনত চন্দ্ৰযান 3 দক্ষিণ মেরুত অবতরণ করা বিশ্বৰ একমাত্র দেশ হিসাবে পরিগণিত হল, ইতিহাস রচনা করবলে সক্ষম হল, গৌরব গাথা রচনা করবলে সক্ষম হল, আর বহু ধরনের গুরুত্বপূর্ণ তথ্যপাতি সংগ্রহ করে মহাকাশ গবেষণাত এক নতুন দিগন্তর বাট ঘোষণা করেছিল ইসরোয়ে। কাইলৈৰ পৰা 3 দিনীয়াকৈ আৰম্ভ হ'ব গুভা দেওৰজাৰ ঐতিহাসিক জোনবিল মেলা। পুৱাই দেওশাল শিৱথানত মাংগলিক পূজা অৰ্চনাৰ পিছতে মেলালৈ আহিব পাহাৰৰ মামা মামীসকল। মেলাথলীত অস্থায়ী পজাঘৰত নিশা কটাই দ্বিতীয় দিনা কাহিলী পুৱাতে অংশগ্ৰহণ কৰিব প্ৰাচীন বিনিময় প্ৰথাত। পাহাৰৰ আদা, কচু, হালধি, লা, ধুনা, লাউ আদিৰ সৈতে বিনিময় কৰিব ভৈয়ামৰ চিৰা, পিঠা, সান্দহগুড়ি ইত্যাদি বিভিন্ন সামগ্রী। দ্বিতীয় দিনা মেলাথলীত অনুষ্ঠিত হব রাজদরবার। রাজদরবারত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজভাট্টা প্রদান করব মধ্য অসমৰ 19 গৰাকীক তিওয়া রজাক। জোনবিল মেলাস্থলীৰ পৰা আমাৰ সাংবাদিক অজয় পালৰ সৈতে আমি পোনপটীয়া সম্প্রচাৰত সংযুক্ত হৈছো। অজয়, মামা মামীরে কাইলৈ উত্থপথপ পরিবেশে বিরাজ করিব ঐতিহাসিক জোনবিল মেলাত, যে সমন্বয় সেতু গড়িব জোনবিল মেলায় পাহাড় ভৈয়ামৰ সৈতে, কেনেকুৱা প্রস্তুতি এই মুহূর্তত জানিব বিচাৰি? নিশ্চয় জয়ন্ত, পাহাৰ ভৈয়ামৰ সমন্বয়ৰ সেতু গঢ়া ঐতিহাসিক গুভা দেওৰজা জোনবিল মেলা কাইলৈৰ পৰা 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব জাগীৰোডৰ যি জোনবিল, সেই জোনবিলৰ পাৰত। আৰু এই মুহূৰ্তত আমি উপস্থিত আছো জোনবিলৰ বাকৰিত। আৰু ইতিমধ্যে যিহেতু কাইলৈৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব এই মেলা, আৰু মেলাৰ ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। আৰু কাইলৈ পুৱাই প্ৰথমে যি দেওশাল শিৱথান, সেই দেওশাল শিৱথানত মাংগলিক পূজা অৰ্চনাৰ পিছতেই মেলাথলীলৈ নামি আহিব পাহাৰৰ পৰা মামা মামীসকল, আৰু তেওঁলোকে লৈ আহিব পাহাৰত উৎপাদিত মেটমৰা কৃষিজাত সম্ভাৰ। আৰু সেই মেটমৰা সম্ভাৰে আচলতে বিনিময় কৰিব মেলাথলীত ভৈয়ামৰ লোকৰ সৈতে। মেলা পৰিচালনা সমিতিৰ সম্পাদক গৰাকী আছে, প্ৰথমতে আমি আপোনাৰ পৰা জানি ল'ম কি কি আছে মূল কাৰ্যসূচী 3 দিনীয়া। হয়, অহাকালি আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব দেওশাল শিৱথানত মাংগলিক পৰ্ব, আৰু পতাকা উত্তোলন কৰিব গুভা ৰজা। তাৰপিছত আমি প্ৰীতিভোজ খাব আমাৰ গুভা ৰজাৰ লগত দা ডাঙৰীয়াসকলে। আৰু অহাকালি আমাৰ ইউনেস্কোৰ পৰা এটা বৃহৎ দল আহিব জোনবিল মেলা সম্পৰ্কে গৱেষণা কৰি এখন ডকুমেণ্ট্ৰি কৰিব তেখেতসকলে। এইখিনি থাকিব, আৰু গধূলি আমাৰ যিখন আমাৰ জোনবিল নামৰ স্মৃতি গ্ৰন্থ সেইখন উন্মোচন কৰা হ'ব। আৰু পিছদিনাখন ৰাতিপুৱাই মানে কি 6 বজাৰ লগে লগে বিখ্যাত বিনিময় প্ৰথা সম্পাদিত হ'ব পাহাৰ ভৈয়ামৰ উৎপাদিত সামগ্ৰীৰ জৰিয়তে, আৰু উন্মোচন কৰিব আমাৰ মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীদেৱ। আৰু ঠিক মানে কি কয় আপোনাৰ 12 বজাৰ লগে লগে আমাৰ ৰাজদৰবাৰ অনুষ্ঠিত হ'ব। ৰাজদৰবাৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই মধ্য অসমৰ 19 গৰাকী ৰজাক ৰাজভাটা প্ৰদান কৰিব, আৰু উপস্থিত থাকিব জাগীৰোড সমষ্টিৰ বিধায়ক তথা আমাৰ মন্ত্ৰী মাননীয় শ্ৰীযুত পীযুষ হাজৰিকাদেৱে। আৰু এইবাৰ আমাৰ মেলাত শেষৰ দিনাখন আপোনাৰ কৰ সংগ্ৰহ হ'ব প্ৰতীকী ৰূপত। তাৰ বাহিৰেও আমাৰ সমূহীয়া মাছ মৰা হ'ব দুদিন, শুক্ৰবাৰ দিনাখন জোনবিলত মাছ মাৰিব আৰু শনিবাৰ দিনাখন আমাৰ গুভা ৰজা অৰমবিলত মাছ মাৰিব। এনেকুৱাই নৰ্থ ইষ্ট জোন কালচাৰ চেণ্টাৰ ভাৰত চৰকাৰ তেওঁলোকে দুদিন সাংস্কৃতিক অনুষ্ঠান ইয়াত প্ৰদৰ্শন কৰিব, আৰু কাৰ্বি আংলং মেঘালয়ৰ পৰা সাংস্কৃতিক দল আমাৰ নামি আহিব। এনেধৰণৰ আমাৰ কাৰ্যসূচীবিলাক ইতিমধ্যে ইতিমধ্যে দেখা গৈছে যে বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে যে 24 ঘণ্টা আচলতে ডাঠ কুঁৱলি হ'ব বা শিলাবৃষ্টি হ'ব পাৰে, কিবা মেলাত কিবা হ'ব নেকি পৰিৱেশ না? আমাৰ তেনেকা ঠিক নহয়। এইখিনি সময় যে যিহেতু যোৱাকালি 1 তাৰিখ হ'ল মাঘত, মাঘত এনেধৰণৰ মানে কি কয় অলপ ধুঁৱলি কুঁৱলি হোৱা মানে কুঁৱলি পৰাটো নিয়মেই আছে, পৰিছে আৰু ভালেই হৈছে। এনেকুৱা যে বৰষুণ নপৰে ভালেই হ'ব, আৰু বৰষুণ পৰাৰ সম্ভাৱনা নাই। আৰু আমাৰ মানে কি কয় ইতিমধ্যে পৰিৱেশটো ভালেহে হৈছে, এইটো কাৰণত ভাল হ'ব বুলি আমি আশা ৰাখিছোঁ। শীতৰ এটা যিহেতু প্ৰভাৱ পৰিছে জয়ন্ত, নিশ্চয়কৈ ক'ব লাগিব যিহেতু কাইলৈৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে জোনবিলত অনুষ্ঠিত হ'ব আৰু জোনবিল মেলা। আৰু কাইলৈ কাহিলী পুৱাই আচলতে যি
গতকাল শিৱথানত মাংগলিক পূজা অৰ্চনাৰ পিছত পাহাৰৰ পৰা মাৱা মেখসকল আহিব আৰু পিছদিনা দ্বিতীয় দিনা আচলতে কাহিলি পুৱাই তেওঁলোকে যি বিনিময় প্ৰথাত অংশগ্ৰহণ কৰিব আৰু তাৰপিছত এই সমান্তৰালকৈ চলিব মৎস্য চিকাৰ কুকুৰা যুঁজ আদি বিভিন্ন কাৰ্যসূচী আৰু দুপৰীয়া ভাগত ৰাজদৰবাৰ ৰাজদৰবাৰত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব আৰু মধ্য অসমৰ 19 গৰাকীকৈ তিৱাৰ ৰজাক ৰাজভাট্টা প্ৰদান কৰিব আৰু তাৰ পৰৱৰ্তী সময়ত তৃতীয় দিনা অৰ্থাৎ শেষৰ দিনা যি অৰম্বিলত সমূহীয়া মৎস্য চিকাৰ আৰু তাৰপিছতেই প্ৰতীকী ৰূপত মেলাথলীত ৰজাৰ যিসকল বা বিষয় আছে তেওঁলোকে কৰ সংগ্ৰহ কৰিব আৰু তাৰপিছতেই সামৰণি পৰিব জোনবিল মেলাৰ। নিশ্চয় ধন্যবাদ। এই অজয়ে আমাক দেখুৱালে জোনবিল মেলাৰ বাকৰিৰ পৰা প্ৰস্তুতিৰ এই পোনপটীয়া সম্প্ৰচাৰ, য'ত অস্থায়ী পজাঘৰসমূহ বৰ্তমান যুদ্ধকালীন গতিৰে নিৰ্মাণ কৰি থকা হৈছে আৰু এই পজাঘৰতেই কাইলৈৰ পৰা ঐতিহাসিক জোনবিল মেলা আৰম্ভ হ'ব। ঐতিহাসিক জোনবিল মেলাত পাহাৰৰ মামা মামীসকলে কঢ়িয়াই আনিব মেটমৰা সম্ভাৰ, ভৈয়ামৰ বিভিন্ন ধৰণৰ বয় বস্তু, পিঠা পনা, সান্দহ, লাড়ুৰ সৈতে বিনিময় প্ৰথা চলিব, য'ত ঐতিহাসিক যি প্ৰাচীন পৰম্পৰা সেই পৰম্পৰা জীপাল হৈ উঠিব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ 4টা দিন। আজি মন্দিৰৰ ভিতৰলৈ অনা হ'ব ৰামলালাৰ মূৰ্তি। সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰে মন্দিৰৰ ভিতৰলৈ অনা হ'ব ৰাম মূৰ্তি। অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান। বৃহস্পতিবাৰে অৰ্থাৎ 18 জানুৱাৰী বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি। তীৰ্থপূজন, জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব। 19 জানুৱাৰীৰ পুৱা অনুসন্ধ্যা দিৱাস, কেশৰ অধিবাস, ঘৃতা অধিবাস অনুষ্ঠিত হ'ব। 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস, ফলাধিবাস আৰু সেইদিনা বিয়লি পুষ্পাধিবাসো সম্পন্ন হ'ব। 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয়। 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব। শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়জীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব। আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে। 22 জানুৱাৰী দিনা বিক্ৰম সম্বত 2080 অনুসৰি পুৰহ শুক্লা কুৰ্মা দ্বাদশী, সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা। বৈদিক নীতি অনুসৰি 22 জানুৱাৰী দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলিছে বিভিন্ন ৰীতি নীতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকী বিশিষ্ট ব্যক্তি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ তৎপৰ অসমৰ মুখ্যমন্ত্ৰী। 22 জানুৱাৰীত মঠ মন্দিৰত নাম কীৰ্তন কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী। 22 জানুৱাৰীত প্ৰতিটো পৰিয়ালৰ ঘৰত এগছি বন্তি জ্বলাবলৈও আহ্বান। 12 তাৰিখলৈ ঘৰৰ চৌপাশ, পুনৰ জনাইছোঁ, 22 তাৰিখলৈ ঘৰৰ চৌপাশ মঠ মন্দিৰত স্বচ্ছতাৰ কাম কৰিবলৈ অনুৰোধ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু এটা অনুৰোধ কৰিম যে আমাৰ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, গতিকে এইকেইদিন আমাৰ ঘৰৰ কাষৰ মন্দিৰ, নামঘৰ এইবিলাকত আমি স্বচ্ছতা সেৱা কৰিব লাগে, যাতে আমি স্বচ্ছতাৰ এটা আন্দোলন কৰিব পাৰোঁ। আৰু 22 তাৰিখে যেতিয়া ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব, গধূলি যাতে সকলোৱে নিজৰ ঘৰত একোকচি চাকি জ্বলাই ৰামলালাক তেওঁৰ পুনৰ প্ৰতিষ্ঠাৰ বাবে আমি যাতে প্ৰণাম কৰিব পাৰোঁ আৰু নামঘৰত যাতে নাম কীৰ্তন কৰে, এইখিনি মই আপোনালোকক অনুৰোধ কৰিম। আৰু ইয়াৰে সৈতে লাইভ আৱৰৰ পৰা বিদায় লৈছো, নমস্কাৰ।